আজি আমি এটা ইম্পৰ্টেণ্ট টপিক ডিছকাছ কৰিম আৰু সেইটো হ'ল CSATৰ বিশেষকৈ ৰিডিং কম্প্ৰিহেনশ্যনৰ কুৱেশ্যনছবোৰ বহুতে ৰিডিং কম্প্ৰিহেনশ্যনৰ যিখিনি কুৱেশ্যনছ হয় সেইখিনি বহুত ইজিলি লয় আৰু ইন দ্য কোৰ্ছ অফ প্ৰিপাৰেশ্যন চিভিল ছাৰ্ভিচত ইমানখিনি কিতাপ বা নোটছ পঢ়া যায় যে তেওঁলোকে ভাবিলে যে ৰিডিং কম্প্ৰিহেনশ্যনৰ কুৱেশ্যনছবোৰ ছল্ভ কৰাটো বহুত ইজি হয় কিন্তু আচলতে তেনেকুৱা নহয় তাত বহুতখিনি এছপেক্টছ আহি যায় যিখিনি আমি আজি ডিছকাছ কৰিম আজি আমি প্ৰথমতে আমি চাম ৰিডিং কম্প্ৰিহেনশ্যন কিছুমান ষ্ট্ৰেটেজি আছে যিবোৰ সাধাৰণতে আমাৰ ল'ৰা ছোৱালীখিনি বা আমাৰ ষ্টুডেণ্টখিনি সেইটো নাজানে বা ইউজ নকৰে বা আমাৰ পাঠ্যক্ৰমত বা আগৰ কাৰিকুলামত তেনেকুৱা কৰোৱা নহয় কাৰণ আগৰ যিখিনি স্কুলৰ কম্প্ৰিহেনশ্যন হয় তাত নৰ্মেলি যিটো কুৱেশ্যন থাকে সেই কুৱেশ্যনটো সেই পেছেজটোৰ পৰাই কোনোবা এটা পাৰ্টিকুলাৰ চেণ্টেঞ্চ বা ষ্টেটমেণ্টৰ পৰা উঠাই দিয়ে চিভিল ছাৰ্ভিচ বা তেনেকুৱা ধৰণৰ মেনেজমেণ্ট যিবোৰ এক্সাম হয় তাত কিন্তু কম্প্ৰিহেনশ্যনৰ যিবোৰ কুৱেশ্যনছ হয় সেইবোৰ অলপ কমপ্লিকেটেড হয় বিকজ ইউ হেভ টু আণ্ডাৰষ্টেণ্ড ফ্ৰম দ্য অথাৰ্ছ পইণ্ট অফ ভিউ আমি ডিটেইল ডিছকাছ কৰিম এতিয়া প্ৰথম ষ্ট্ৰেটেজিটোৰ কথা কৈছোঁ ৰিডিং কম্প্ৰিহেনশ্যনত প্ৰথম কথাটো হ'ল ইউ নিড টু আণ্ডাৰষ্টেণ্ড দ্য কুৱেশ্যন এণ্ড ইউ নিড টু আণ্ডাৰষ্টেণ্ড দ্য বেচিকেলি ৰিডিং কম্প্ৰিহেনশ্যন মানে কি ইউ হেভ টু কম্প্ৰিহেণ্ড বাই ৰিডিং ছামথিং ৰিডিং দ্য পেছেজ এণ্ড অলছ' দ্য ষ্টেটমেণ্টছ এণ্ড দ্য অপশ্যনছ এতিয়া ৰিডিং কম্প্ৰিহেনশ্যনৰ ক্ষেত্ৰত প্ৰথম এটা মষ্ট ইম্পৰ্টেণ্ট পাৰ্ট ইজ আণ্ডাৰষ্টেণ্ডিং দ্য ডাইৰেক্টিভছ ডাইৰেক্টিভছ মানে কি হয় I think এই ডাইৰেক্টিভছৰ যেতিয়া আমি কথা কওঁ ইয়াতে দিছ ইজ অলছ' এপ্লিকেবল টু আনচাৰ ৰাইটিং ষ্ট্ৰেটেজি য'ত উই নিড টু আণ্ডাৰষ্টেণ্ড যেনেকৈ ক্ৰিটিকেলি এনালাইজ বুলি ক'লে এটা বেলেগ মিনিং আহে আনচাৰটো এটা বেলেগ হ'ব লাগে আৰ্গিউ বুলি ক'লে বেলেগ হয় ডেছক্ৰাইব বুলি ক'লে বেলেগ হয় এক্সপ্লেইন বুলি ক'লে বেলেগ হয় বা তেনেকুৱা ধৰণৰ বেলেগ বেলেগ বহুতখিনি আমি পিছত ইনফেক্ট আনচাৰ ৰাইটিং কোৰ্চত যেতিয়া আপোনালোকে আনচাৰ ৰাইটিং এটা প্ৰেক্টিছ কৰিব দেন ইউ উইল আণ্ডাৰষ্টেণ্ড বা ইভেলুৱেট বুলি ক'লে বেলেগ হয় So you will understand that different keywords কিছুমান থাকে আৰু সেই keywords of the question আৰু সেই keywordsটোৱে সেই কুৱেশ্যনটো ডাইৰেকশ্যনটো চেঞ্জ কৰি দিয়ে argue বুলি ক'লে we need to argue something we have to write something in support of the statement or the passage or the author কিন্তু ক্ৰিটিকেলি এনালাইজ বুলি ক'লে সেইটো মিনিংটো বেলেগ হৈ যায় সেই ষ্ট্ৰেটেজিবোৰ ন ৰিডিং কম্প্ৰিহেনশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় The only difference between reading comprehension and answer writing practice in as far as the civil service examinations are concerned is that in answer writing, মেইনছৰ যিটো answer writing হয় তাতে you have to use your own knowledge আপোনালোকে যিখিনি পঢ়িলে যিখিনি শিকিলে সেইখিনি এপ্লাই কৰি তাই বেচিছত আনচাৰটো দিব লাগে ৰিডিং কম্প্ৰিহেনশ্যন তাত বিৰাট ডাঙৰ কথা আছে যিটো বহুতে নাজানে সেইটো কি এটা যেতিয়া পেছেজ দিয়া যায় তাত ক্লিয়াৰলি এটা ডাইৰেক্টিভছ দিয়া থাকে আৰু সেই ডাইৰেক্টিভছটো বহুতে নপঢ়ে যে আমি সেই পেছেজটোত সেই অথৰজনে যিখিনি কথা কৈছে তাই বেচিছতহে আনচাৰ দিব লাগিব There can be certain statements which might be correct as far as the general বা আমাৰ যিখিনি sociology, history, science and tech বিভিন্ন ধৰণৰ আমাৰ subject related যিখিনি বস্তু আহে সেইখিনি যদি আমি ইউজ কৰোঁ সেই অপশ্যনখিনিও কাৰেক্ট যেন লাগে বাট দ্য আইডিয়া ইজ ৰিডিং কম্প্ৰিহেনশ্যন আইডিয়াটো হ'ল সেই পাৰ্টিকুলাৰ পেছেজটো পঢ়ি পেলাই তাৰ ভিতৰৰ পৰা আনচাৰটো দিব লাগে ইভেন ইফ দেয়াৰ ইজ ছামথিং ৰাইট ইন দ্য ষ্টেটমেণ্ট বাট ইফ ইট ইজ নট মেনশ্যন এক্সপ্লিচিটলি অৰ ইমপ্লিচিটলি বাই দ্য অথৰ তেতিয়াহ'লে সেই ষ্টেটমেণ্টটো ইনভেলিড আমি যিমানে প্ৰেক্টিছ কৰিম তেতিয়া আমি গম পাম চ' ফাৰ্ষ্ট অফ অল ইউ হেভ টু আণ্ডাৰষ্টেণ্ড দ্য ডাইৰেক্টিভছ ৰিডিং কম্প্ৰিহেনশ্যন দুটা ডাইৰেক্টিভছ থাকে আমি চাম নেক্সট হ'ল ডিচাইফাৰ মানে কি ইয়াতে কিছুমান গোটেই যিটো পেছেজ থাকিব ছাপ'জ দেয়াৰ উইল বি এ পেছেজ এণ্ড দেয়াৰ উইল বি ছাম ষ্টেটমেণ্টছ অৰ ইন ছাম কেছেছ দেয়াৰ মাইট বি অনলি দ্য ডাইৰেক্টিভছ এতিয়া আমি যেতিয়া এইখিনি কাম কৰোঁ এইখিনি পঢ়োঁ বা কুৱেশ্যনটো ছল্ভ কৰোঁ উই হেভ টু চি দ্য কিৱৰ্ডছ কম্প্ৰিহেনশ্যন মানে কি কম্প্ৰিহেণ্ড বুজি পোৱা ইউ হেভ টু আণ্ডাৰষ্টেণ্ড দ্য পেছেজ আমাৰ বহুতে কি কয় প্ৰথম অপশ্যনখিনি পঢ়ে ডেট ডাজন্ট ছাৰ্ভ দ্য পাৰ্পাছ সেইটো এটা ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং হয় ডেট ডাজন্ট ৱৰ্ক পেছেজটো যেতিয়া পঢ়ি পেলাই তাইৰ যিটো সাৰাংশ তাইৰ যিটো চামাৰী চ' এভৰি পেছেজ হেজ ছাম কাইণ্ড অফ কনক্লুজন ডেট উই নিড টু ফাইণ্ড আউট সেই পেছেজটোৰ কনক্লুজনটো কি হয় সেই পেছেজটোৰ ডাইৰেকশ্যনটো কি হয় আৰু সেইখিনি বুজিবৰ কাৰণে আমি কি কৰিব লাগিব ডাইৰেক্টিভছখিনি ইউজ কৰি পেলাই ডিচাইফাৰ কৰিব ডিচাইফাৰ আমি কেনেকৈ কৰিম আমি ভাঙি পেছেজটোৰ মিনিংটো উলিয়াম যে অথৰৰ পইণ্ট অফ ভিউ কিপিং ইউৰ চেল্ফ উইথ দ্য শ্বুজ অফ দ্য অথৰ আমি বুজিবলৈ চেষ্টা কৰি অথৰজনে কি কৈ আছে আৰু যেতিয়া ডাইৰেকশ্যনটো যেতিয়া আমি বুজি পাম দেন উই উইল বি এবল টু চে ৱেডাৰ দ্য অথৰ ইজ ভেলিডেটিং ছামথিং অৰ হি ইজ অপ'জিং ছামথিং অৰ হি ইজ ক্ৰিটিচাইজিং ছামথিং সেইখিনি জনাৰ পিছতহে উই কেন প্ৰচিড তাতে কিছুমান ইম্পৰ্টেণ্ট বস্তু আহে কি আহে সেইখিনি হ'ল কি ৱৰ্ডছ এই কি ৱৰ্ডছটো মই ইয়াত মেনশ্যন কৰা নাই কাৰণ ইটছ এ
ইনসাইড দ্য ষ্ট্ৰেটেজি দিজ আৰ দ্য কিৱৰ্ডছ এই কিৱৰ্ডছখিনি ক'ত থাকিব আমি যেতিয়া ডিচাইফাৰ কৰিম বস্তুখিনি তাত কিৱৰ্ডছখিনি আমি চাব লাগিব পেছেজটো কিছুমান কিৱৰ্ড থাকে বহুত ইম্পৰ্টেণ্ট হয় that you can also understand from main answer writing point of view and tato কিছুমান keywords থাকে which are very essential basically the difference is that mains or answer writing you have your knowledge which you can use in the answer but here passage is given you have to give some unbiased answer your thought your intellectual capacity your argument or whatever you support that doesn't work here yate ami ki koribo lagibo author jane je passage to je question I basis the answer to hobo next SVO connect itu SVO mane ki hoy S mane hol subject V mane hol verb O mane hol object suppose I love what is I love simple example I mane ki this is the subject I'm talking about myself this is the verb so this is the subject and this is the verb object mane ki I love something for example I love eating momos or something so eating momos it becomes a clause can hit to an object hoy jay I love playing cricket but every complete sentence must have one subject as one verb okol the subject eta koi diu I that doesn't mean anything the subject aru eta verb ekeloge thakiboi lagibo object to thakibo bar object to basically ki kore object to for example I play something kida I play to ami eta describe koran but when I say I play cricket ta mane ki ma cricket kheli bhal pao ki kheli bhal pao cricket kheli bhal pao so then so as we subject or verb connect to ami eta monot rakhibo lagibo sabo lagibo karon kiyo passage ot kisuman long sentence complex sentence use hoy jot subject or verb sequence to ami jana uchit je eta subject hey subject to kuntu hoy tite ami verb to connect koribo parim otherwise iman kita subject or verb take complex sentence word especially apnalok jodi Assam Tribune Hindu ba Indian Express editorial bu pohe ta dekhibo bahut jotil sentence thake it becomes easier to comprehend the sentence again see I am using this word comprehend or comprehension aise jetialke subject or verb connection to buji na pare next apnaloke sage bhabise imakhini bostu reading comprehension ase jano imakhini bostu ase janibologia bahut bostu ase is not so easy ta kan bahut student bhul kore next gote ei tinta step loar pisot you actually understand the passage to structure it will functional understanding technical understanding ki hoye go visualize powerpoint to janok ami bullet point di banao teneke you need to visualize and break down the passage and make the try to understand ki author jone ki kobo bisari ase last to ki conclusion to important hoy prottek passage eta conclusion thake conclusion can be one conclusion can be two also a conclusion to code thake passage to arambhoni thakibo pare hekhot thakibo pare jodi conclusion to arambhoni thake titel ta subsequent statements of ekhini hobo evidence matlab in support of the statements jodi passage majoto thakibo pare passage to pichoto thakibo pare so the author might be criticizing the something he might be evaluating something he might be arguing for something he might be putting up some opinion about something thik ase so ei gote khini mili pelai eta reading comprehension strategy hoy jetia conclusion ami draw koribo paru then we go to the statements and the options jekhini tolot dia thake aji ami sam je ei strategy to kenege koribo pari joa bochor APSC ketaman question aji ami discuss korim eta eitu eta passage এই পেছেজটো আমি কি কৰিম আমি বুজিবলৈ চেষ্টা কৰিম এটা প্ৰথম ডাইৰেক্টিভটো কি দিয়া আছে প্ৰত্যেকটো কোৱেশ্চনতে সি এই যেটো read the following passages carefully and answer the questions এই যেটো বস্তু এইটো এটা ডাইৰেক্টিভ হয় প্ৰথমতে পঢ়িব গৈছে তাৰ পিছত আনসাৰ এটা কৰিব গৈছে প্ৰথমতে আনসাৰ এটা চাই ইটো নপঢ়ে ঠিক আছে আচ্ছা এতিয়া আমি পেছেজটো এতিয়া মই হোৱালে পেছেজটো কেনেকৈ বস্তুটো ডিসাইফাৰ কৰি লয় হেতু মই দেখুৱাই আছো প্ৰথম লাইনটো কি হিষ্ট্ৰী মুভস ফাষ্ট দিস ডেজ এক আজিকালি ইতিহাস বহুত সোনকালে জলদি যায় মুভস ফাষ্ট দিস ডেজ এতিয়া আমি লিখি যাম দে হিষ্ট্ৰী কি কয় মুভস ফাষ্ট ঠিক আছে faster than it compare hoise faster than it did when 19th century America began its climb to world power America goi pelai amor short form use koisu America goi pelai ki hol world power hol
and নাই কিন্তু comparative statement faster than Mahatma and Nehru brought India to independence in the mid 20th century I will like example compare কি কৰিছে mid 20th century কি কৰিছে Mahatma Gandhi আৰু Jawaharlal Nehru যিটো এটা leading movement lead কৰি পেলাই ইণ্ডিয়াক independent কৰাইছে independence movement যিটো হৈছিলে এইটো ইয়াত sentence শেষ subsequent sentence to বিচাৰিছো in what way once gradual changes এটা gradual changes what way once gradual changes তাৰ মানে আগৰ এখিনি আজি কথা কৈছে first these days faster than ইতিহাসত দুটা এক্সাম্পল দিছে আমেৰিকাৰ যিটো এক্সাম্পল দিছে ওয়ার্ল্ড পাওয়ার হোৱা আৰু আমাৰ ইন্ডিপেন্ডেন্স মুভমেন্টৰ এক্সাম্পলটো দিছে in what way once gradual changes তাৰ মানে সেই সময়ত চেঞ্জবোৰ বহুত লাহে লাহে হৈছিল changes of what again history moves fast history কথা কৈছে আজিকালি ফাস্ট যায় আগতে ইনো লাহে লাহে গৈছিল the upswing of economic growth আজিকালি ফাস্ট যায় আকৌ history moves এখিনি তাৰ মানে চাব গলে স্লো যায় আজিকালি কিন্তু ফাস্ট যায় এটা আজিকালি কি হয় কি কি এক্সাম্পল দিছে economic growth upswing of economic growth GDP or whatever you say the movement of India's মানে এটো কি হল এটা গাঁৱৰ পৰা movement of Indians from countryside to city গাঁৱৰ পৰা চহৰ অঞ্চললৈ যায় so এটো হৈ গল movement বা mobility বা whatever you say the sabotage of all hierarchies of social order and recognition and the recognition of India's place and status in the world now target dizzying pace এটা সময়ত গ্ৰেজুৱেল আছিল আজিকালি কি হল অপোজিট হৈ গল ডিজিং পেজ সি ফাস্ট ইয়া আৰু এটা সিনোনিম কি ইউজ কৰিছে ডিজিং পেজ আৰু তিন থাৰ্ড এক্সাম্পলটো কি হল সোশিয়েল অৰ্ডাৰ যিটো হল সোশিয়েল অৰ্ডাৰটো হায়াৰাৰ্কিটো আজিকালি চেঞ্জ হৈ গল বহুত ফাস্ট চেঞ্জ হল আৰু ইণ্ডিয়াৰ যিটো পজিশন ইণ্ডিয়াছ পজিশন ইন দ্য গ্লোবেল ষ্টেজ যিটো এইটো চেঞ্জ হৈ গল আচ্ছা Such historical fast checking has taken India to a point where it is now possible. Itia a fast ya karone repercussion ba consequence ki hoise India at a point of aise where it is now possible to envisage a real change. Envisage mane ki vision or aise the vision envisage ami dekhibole pai asu or dekhibo paru a real change in the chronic conditions of deprivation and injustice that have so long enslaved most Indians. এই চেঞ্জেছখিনি হোৱাৰ কাৰণে ফাষ্ট হোৱাৰ কাৰণে এতিয়া কি হৈছে আমি এটা এনেকুৱা এটা কণ্ডিশ্যন এটা চাব পাৰোঁ য'ত দেয়াৰ ই কেন বি চেঞ্জ কি চেঞ্জ হ'ব পাৰে ক্ৰনিক কণ্ডিশ্যনছ এণ্ড ডিপ্ৰাইভেশ্যন অফ ইনজাষ্টিছ দেট হেভ চ' লং এনজেপ মষ্ট ইণ্ডিয়ান অতীতৰ পৰা বহুত দুৰ্দশাৰ মাজেদি জীয়াই অহা বা দুৰ্ভিক্ষৰ মাজেদি জীয়াই অহা মানুহখিনি আজি তেওঁলোকৰ এটা চেঞ্জ এটা আমি চাব পাৰোঁ একচুৱেলি নেক্সট চেণ্টেন্স অল্টাৰিং দ'জ কণ্ডিশ্যনছ কোনবোৰ কণ্ডিশ্যন Is it talking about history? No. Dojo agot ki asile etu sentence asile. A sentence ami kihor kotha koisilo, ami kishon change kotha koisilo and ei condition kotha koisilo. Ei condition to hol etu condition. So those word to ki mean koise, ei mean koise deprivation and injustice that have so long enslaved most Indians. Acha. He change bu ita ki hoise for better will however he change bu anibo karone ki bojon ase require run of political judgment and action as momentous as that accomplished by India's founders in the mid 20th century. Hey, mid 20th century যিটো ফ্ৰীডম মুভমেণ্ট হৈছিল তাৰ যিটো লিডাৰশ্বিপ আছিল তেনেকুৱা এটা মমেণ্টাছ লিডাৰশ্বিপ যদি আজি আহে তেতিয়া এই চেঞ্জখিনি পচিবল হ'ব আৰু সেইটো তাৰপিছত এডজেক্টিভ কিছুমান লগাই পেলাই সেইটো লগাই দিছে যে when that remarkable generation broke India free from an authoritarian oppressive past and set it to in the pursuit of pursuit spellingটো চাব দেই PER নহয় PUR হয় pursuit of liberty and democracy. It is basically independence movement to what I or কিছুমান adjective লগাই পেলাই এটো দা remarkable word এটা ইউজ কৰিছে হা এতিয়া এটো হল পেছেজ সো পেছেজটো বেসিক্যালি কি হল হিষ্ট্রি যেটো পেস কোর্স অফ হিষ্ট্রি আগতে স্লো আছিল আজিকালি ফাস্ট হল আজিকালি ফাস্ট হোৱাৰ কাৰণে কি হল আজিকালি ফাস্ট হোৱাৰ কাৰণে আকৌ কি হল এতিয়া এটা সম্ভৱ হৈছে পসিবল হৈছে টু এনভাইসেস দেখিবলৈ কিছুমান চেঞ্জ কি হয় conditions of deprivation and injustice that have so long enslaved ইমান দিন ধৰি বছৰ বছৰ ধৰি দুৰ্দশাৰ সন্মুখীন হৈ থকা ভাৰতীয় বা নাগৰিকখিনিক আজি এটা ভাল কণ্ডিশ্যনলৈকে উঠাই আনা যিটো ছ'চিয়েল কণ্ডিশ্যন যিটো কণ্ডিশ্যন অফ ডিপ্ৰাইভেশ্যনৰ পৰা ভাল কণ্ডিশ্যনলৈকে আনা এটা আমি দেখিব পাৰোঁ বা আমি এটলিষ্ট এনভাইচেছ কৰিব পাৰোঁ ভিজন এটা বনাব পাৰোঁ এতিয়া কুৱেশ্যনটো চাম এইটো আছিল ফাৰ্ষ্ট
ডাইৰেক্টিভ যিটো আমি অলৰেডি কৰিলোঁ যে পেছেজটো আমি পঢ়িলোঁ নেক্সট কি আছে এটা কুৱেশ্যনটোলৈকে আহিছোঁ চ' বেচিকেলি এইখিনিয়ে পেছেজৰ মই বেচিকেলি এক্সামত কি হয় এনেকুৱা ধৰণৰ সৰু সৰু পইণ্ট লিখি পেলাই জলদি পেছেজটো পঢ়ি ল'ব লাগে বাট উইদাউট লুজিং আউট এনি ইনফৰমেশ্যন কিবা যদি ইনফৰমেশ্যন এটা লুজ হৈ যায় ন তেতিয়াহ'লে কিন্তু পেছেজটো ভুল হ'ব এতিয়া কুৱেশ্যন কৰা বহুত আনচাৰ কৰাটো বহুত ইজি এতিয়া আমি যদি চাওঁ ইন দ্য পেছেজ হোৱাট টাৰ্ণছ এ ডিজিং পেজ এতিয়া এই কিৱৰ্ডটো আহি গ'লনে কিৱৰ্ডটো এই যিটো কিৱৰ্ড আহি গ'ল ডিজিং পেজ মানে হয় কি ডিজিং পেজটো কি আছিল আমি যদি আকৌ পেছেজটোলৈকে যাওঁ ইয়াতে ডিজিং পেজ ৱৰ্ডটো ক'ত আছিলে এইটো আছিল ডিজিং পেজ ৱৰ্ডটো আৰু ডিজিং পেজৰ মিনিংটো কি আছিল নাও টাৰ্ণ এ ডিজিং পেজ কি টাৰ্ণ কৰে ইকনমিক গ্ৰোথ মুভমেণ্ট অফ ইণ্ডিয়ানছ ফ্ৰম ওৱান চাইড এই যিকেইটা পইণ্ট আছিলে ইকনমিক গ্ৰোথ ইণ্ডিয়ানছ মুভমেণ্ট তাৰপিছত ছ'চিয়েল অৰ্ডাৰ যিটো হায়াৰকি চেঞ্জ হ'ল আৰু ইণ্ডিয়ানছবোৰ এটা গ্ল'বেল পজিশ্যন যিটো পালে সেইটো আজিকালি চেঞ্জ হ'ল এইটো আমি অলৰেডি এই চাৰিটা পইণ্ট 1 2 3 4 এই গোটেইখিনি আজিকালি কি হয় ডিজিং পেজত যায় কুৱেশ্যনটো কি আছিলে এতিয়া কুৱেশ্যনটো আছিলে কি কি চেঞ্জ হয় ইয়াতো চাৰিটা চেঞ্জৰ কথাই কৈছে ঠিক আছে কিন্তু এটা কিৱৰ্ড ইউজ কৰিছে ইন হোৱাট ৱে ওৱান্স গ্ৰেজুৱেল চেঞ্জেছ এটা সময়ত গ্ৰেজুৱেল আছিল এতিয়া ফাৰ্ষ্ট হ'ল চ' এতিয়া ইন দ্য পেছেজ এবাৰ হোৱাট টাৰ্ণছ এ ডিজিং পেজ কি কি হ'ব ইয়াত ইন দ্য পেছেজ এবাৰ হোৱাট টাৰ্ণছ এ ডিজিং পেজ ইণ্ডিয়াছ পেজ ইন দ্য ৱৰ্ল্ড India's place in the world, it is one of the condition, but not all the four. Economic growth, hetuo hoy. Social mobility, hetuo hoy. The course of history. Ultimately, gotei saiyota mili palai to course of history, hetu he change hoise. So ultimately, gotei da option e huddo. Kintu in the passage above what turns a digging page. To jehetu gotei da option e huddo, আমি সেই অপশ্যনটো চাব লাগিব যিনে যিটো অপশ্যনে গোটেইকেইটা অপশ্যন কভাৰ কৰিলে ইয়াতে কি আছে দ্য কোৰ্চ অফ হিষ্ট্ৰী আল্টিমেটলি উই আৰ টকিং এবাউট দ্য কোৰ্চ অফ হিষ্ট্ৰী চ' কাৰেক্ট আনচাৰটো কি হ'ব কাৰেক্ট আনচাৰটো হ'ব ডি এতিয়া সেই একেটা পেছেজ হৈ আৰু এটা কুৱেশ্যন ইয়াতে আমি দেখিব পাৰোঁ সেইটো হ'ল হোৱাট একৰ্ডিং টু দ্য এবভ পেছেজ ডিপেণ্ডছ অন পলিটিকেল একশ্যন আমি পলিটিকেল একশ্যনৰ কথা কৈছিলোঁ যে পলিটিকেল একশ্যনৰ ওপৰত কি ডিপেণ্ড কৰে হোৱাট একৰ্ডিং টু দ্য এবভ পেছেজ ডিপেণ্ডছ অন পলিটিকেল একশ্যন ইয়াতে আমি পলিটিকেল একশ্যনৰ কথা কৈছিলোঁ অল্টাৰিং দোজ কণ্ডিশ্যনছ এই কণ্ডিশ্যন যিটো ৱৰ্ড অল্টাৰিং দোজ কণ্ডিশ্যনছ ফৰ বেটাৰ উইল হাইভাৰ ৰিকুৱায়াৰ ৰান অফ পলিটিকেল জাজমেণ্ট এই কণ্ডিশ্যনখিনি কোনটো এই কণ্ডিশ্যনটো এই ক্ৰনিক কণ্ডিশ্যনটো ক্ৰনিক কণ্ডিশ্যনছ অফ ডিপ্ৰাইভেশ্যন এণ্ড ইনজাষ্টিছ আমি অপশ্যনত কি কি আছে ইণ্ডিয়াছ ফাইট ফৰ ফ্ৰীডম এইটো আউট অফ কুৱেশ্যন ফাইটিং অৰ্থডক্সি এইটো আছে কিন্তু কথাটো দিছ ইজ নট দ্য কাৰেক্ট আনচাৰ altering conditions of deprivation and injustice this is exactly এই বস্তুটোৰ কথাই কৈ আছে envises a real changes chronic conditions of deprivation and injustice and actually altering those conditions মানে আকৌ সেই those word to subject verb ইয়াতে subject to actually কি হয় ইয়াত pronoun হয় those word to use those pronoun to মানে কি হয় pronoun always stands for a noun suppose I মোৰ নাম জ্যোতি মই I মানে কি হয় it's a noun জ্যোতি মই নিজকে I বুলি কওঁ ঠিক তেনেকৈ দোজ বুলি কওঁতো কিবা এটা নাউনৰ কথা হৈছে নাউনটো কি হয় দোজ চেঞ্জেছ আৰু কণ্ডিশ্যনছবোৰ কি হয় ডিপ্ৰাইভেশ্যন এণ্ড ইনজাষ্টিছ ডিপ্ৰাইভেশ্যন ইনজাষ্টিছটো কাৰেক্ট আনচাৰ আনচাৰ ইজ চি ছ'চিয়েল চেঞ্জো হয় বাট দিছ ইজ ওৱান অফ দোজ কণ্ডিশ্যনছ ঠিক আছে এনিৱেজ নেক্সট আৰু এটা কুৱেশ্যন আমি ল'ম এতিয়া এই পেছেজটোত এগেইন উই শুড চি দ্য ৰিড দ্য ফলোয়িং পেছেজ দিছ ইজ দ্য ফাৰ্ষ্ট ডাইৰেক্টিভছ In the last 1.5 centuries or so, মানে যোৱা প্ৰায় ডেৰটা দশকত চেঞ্চুৰী শতিকাত since the first war of independence was fought in 1857 মানে এইটো টাইম লাইন এটা আছে দে 1857 কথা কৈছে প্ৰথম 1857 onwards এই লাষ্ট 150 years কথা কৈছে 18 was fought in 1857 say the last 90 years of British years মানে ব্ৰিটিছাৰ্ছৰ লাষ্ট 90টা বছৰত এণ্ড দ্য ফাৰ্ষ্ট 60 years of India's independence আৰু ইণ্ডিয়া ইণ্ডিপেণ্ডেঞ্চৰ পিছত যেতিয়া ইণ্ডিয়া ইণ্ডিপেণ্ডেণ্ট হ'ল তাৰ যিখিনি ফাৰ্ষ্ট 60 years মানে ইয়াৰে 60 years আৰু ইফালে 90 years কি হৈছে এইটো আচ্ছা এইটো এটা হিষ্ট্ৰী ৰিলেটেড টপিক এণ্ড উই আৰ ডিছকাছিং ছামথিং ৰিলেটেড টু হিষ্ট্ৰী এণ্ড ছ'চাইটি
ছ'চিয়লজি বা হিষ্ট্ৰী ষ্টুডেণ্ট যিখিনি আছে ন আপোনালোকে প্লিজ নিজৰ যিখিনি হিষ্ট্ৰী বা ছ'চাইটি বা যিখিনি কনচেপ্ট ন সেইখিনি ইয়াত নানিব আই এগেইন ছে ইট হেজ টু বি আ আনবায়াছড statement, unbiased answer related to the passage only. Achha, anyways, continuing the reading of the passage, the first in the last 150 years, including 90 years of British years and 60 years of India's after free India, the ideas of a freedom. ইয়াতে কিহৰ কথা কৈছে এইটো ইণ্ডিপেণ্ডেঞ্চটো বেলেগ দেই ইণ্ডিপেণ্ডেঞ্চৰ পিছত ফ্ৰীডমৰ যিটো আইডিয়া দ্য আইডিয়াজ অফ ফ্ৰীডম and nationalism have combined in a way that one could not have imagined before. 150 years কি হ'ল ফ্ৰীডম আৰু নেশ্যনেলিজিমৰ যিটো আইডিয়া ন সেইটো বহুত বেলেগকৈ চেঞ্জ হৈ গৈছে কেনেকৈ ইণ্ডিপেণ্ডেঞ্চ ৱাজ ৱৰ্কড ফৰ বাই পিপল মোৰ অৰ লেছ এট দ্য টপ লিডাৰ্ছ যিখিনি আছিল এট দ্য টপ এণ্ড বটম ৰাইট জেনেৰেল পাব্লিক আৰু ওপৰত টপ ক্লাছ যিখিনি মানুহ আছিলে ইণ্ডিপেণ্ডেঞ্চ ৱাজ ৱৰ্ক ফৰ বাই পিপল মোৰ অৰ লেছ দ্য টপ ওপৰৰ সেই লিডাৰশ্বিপ যিখিনি টীমত মানুহ আছিল ইনক্লুডিং ফৰ এক্সাম্পল ইয়াত কোৱা নাই চ' মহাত্মা গান্ধী বা জৱাহৰলাল নেহৰু তেনেকুৱা ধৰণৰ মানুহখিনি দে ৱৰ্ক অন ইণ্ডিপেণ্ডেঞ্চ ইয়াতে কিন্তু ইণ্ডিপেণ্ডেঞ্চৰ কথা কৈ আছে কিন্তু দ্য ফ্ৰীডম ইট ব্ৰট ৱাজ ৱৰ্ক ইটছ ৱে ডাউন হেজ ৱৰ্ক ইটছ ৱে ডাউন এই ইণ্ডিপেণ্ডেঞ্চৰ পিছত কি হ'ল যিটো ফ্ৰীডম সেই ফ্ৰীডমটো টপৰ পৰা বটমলৈকে আহি গ'ল হা নাও দ্য ফ্ৰীডম ইট হেজ দ্য পিপল এভৰিৱেৰ হেভ আইডিয়াজ নাও অফ হু দে আৰ এণ্ড হোৱাট দে অ' দেমছেলছ ইণ্ডিপেণ্ডেঞ্চৰ পিছত কি হ'ল ফ্ৰীডম যিটো আহিল ফ্ৰীডমটো ডিষ্ট্ৰিবিউট হৈ গ'ল তললৈকে আৰু নাও পিপল আৰ এৱেৰ অফ হোৱাট দে আৰ তেওঁলোক কোন হয় আৰু তেওঁলোকে কি অ' কৰে বা ডিজাৰ্ভ কৰে হা So, the process quickened with economic development that came after independence. স্বাধীনতাৰ পিছত যিখিনি ইকনমিক গ্ৰ'থ বা ডেভেলপমেণ্ট হ'ল সেই ইকনমিক ডেভেলপমেণ্টৰ লগে লগে আকৌ কি হ'ল এই যিটো প্ৰচেছ দ্য চেন্স অফ হেভিং দ্য ফ্ৰীডম এইটো কি হৈ গ'ল কুইকেণ্ড হৈ গ'ল মানে জল্দি হৈ গ'ল কুইক মানে কি হয় জল্দি কুইকেণ্ড মানে বস্তুটো জল্দিকৈ হৈ গ'ল না হোৱাট ৱাজ হিডেন ইন আৰ্লি ইয়াৰ্ছ অফ এ য়ং নেশ্যন মানে কি স্বাধীনতা হোৱা ঠিক পিছতে হোৱাট ৱাজ হিডেন যিখিনি বস্তু লুকাই আছিলে অৰ ৱাজ পাৰহেপছ অনলি ইন এ ষ্টেট অফ বিকামিং বা ঠিক হ'বলৈ আৰম্ভ কৰিছিলে হেজ বিকাম ক্লিয়াৰ এতিয়া আকৌ বেছি স্পষ্ট হৈ গ'ল এতিয়া কিহৰ কথা কৈছে নেক্সট চেণ্টেঞ্চত অথৰে ক'ব বেচিকেলি পেছে এটা পঢ়ি থাকিলে ন অথৰৰ লগে লগে এতিয়া কথাখিনি লগে লগে এতিয়া জানো আমি আইডিয়াটো পাই যাওঁ যে নেক্সট অথৰে কি ক'ব গৈ আছে এনিৱেজ কি হ'ল কি ক্লিয়াৰ হ'ল দ্য লিবাৰেশ্যন অফ স্পিৰিট ডেট হেজ কাম টু ইণ্ডিয়া এই লিবাৰেশ্যন অফ স্পিৰিট যিটো এই যিটো এটা ফ্ৰীডম স্পিৰিট আমি এতিয়া ফ্ৰীডম উই হেভ গেইন ফ্ৰীডম উই আৰ ফ্ৰী পিপল উই আৰ এ চিটিজেন অফ এ ফ্ৰী নেশ্যন এই যিটো আইডিয়া ন দেট স্পিৰিট কুড নট কাম এজ ৰিলিজ এলোন এইটো অকলে অহা নাই ফ্ৰীডমটো অকলে অহা নাই লগত আৰু কিবা এটা আহিছে ইন ইণ্ডিয়া উইথ ইটছ লেয়াৰ্ছ অফ ডিষ্ট্ৰেছ এণ্ড ক্ৰুৱেলিটি বহুত কষ্ট আৰু নিষ্ঠুৰতাৰ মাজত যিখিনি লেয়াৰ্ছ যিখিনি বস্তু লুকাই আছিলে মানুহখিনি যিখিনি এটা ফিলিং বা তেওঁলোকৰ যিখিনি এটা কি বুলি কওঁ ইয়াত যিটো লিবাৰেশ্যন স্পিৰিট সেই যিটো স্পিৰিট এটা যিটো অহাৰ পিছত কি হ'ল সেইখিনি কি হ'ল ওলাই আহিলে ইট হেড টু কাম এজ এ ডিষ্টাৰ্বেঞ্চ আৰু কেনেকৈ প্ৰকাশ পালে এজ এ ডিষ্টাৰ্বেঞ্চ মানে কি এই ডিষ্টাৰ্বেঞ্চটো এতিয়া ডিষ্টাৰ্বেঞ্চটো ডিফাইন কৰিব ইট হেড কাম এজ ৰেজ এণ্ড ৰিভল্ট বিদ্ৰোহ বা বিপ্লৱ ইণ্ডিয়া চিমড এটলিষ্ট ফৰ নাও টু বি এ কাণ্ট্ৰি অফ মিলিয়ন অফ লিটিল মিউটিনিজ বহুত সৰু ঘটনা পৰিঘটনা মিউটিনিজ বুলি যিখিনি কয় সেইখিনি হৈ পেলাই আজিকালি ইণ্ডিয়াত আজি এইটো এটা নিগেটিভ হেৰি এটা আছে আজি ইমান বিদ্ৰোহ বিপ্লৱ ইণ্ডিয়াত হয় কিয় হয় ফ্ৰীডম যিটো আছিল ওপৰ লিডাৰ্ছখিনিয়ে দে ৱৰ্ক অন ডেট তাৰপিছত যিটো চেন্স অফ ফ্ৰীডম আহিল তাৰ লগে লগে তেওঁলোকে ইমান বছৰ ধৰি যিটো এটা শোষণৰ মাজেদি যিটো আহিছিল সেই বস্তু এতিয়া ৰিলিজ হৈ গ'ল তাৰ কাৰণে এতিয়া বহুত সৰু মিউটিনিজ হ'ল দিছ ইজ দ্য আইডিয়া দ্য অথৰ হেজ প্ৰেজেণ্টেড এতিয়া কুৱেশ্যনলৈকে আহিলোঁ ইয়াত আকৌ কি আছে ডাইৰেক্ট অপশ্যন নাহে ইয়াতে কেইটামান ষ্টেটমেণ্ট দিছে দ্য ফলোয়িং 4 inferences are drawn from the above passages some of them now it is second again this is the second directives the following 4 inferences are drawn from the above passages
Some of them accurately reflect the spirit of the passage and suggest why India appears to be a country of million mutinies. এই যেটো লাষ্টৰ যেটো কনক্লুজন ড্ৰ কৰিলে প্ৰথমতে এটা আইডিয়া দিলে যে কি চেঞ্জ হ'ল টাইমলাইনটো দিলে কেনেকৈ চেঞ্জ হ'ল তাৰপিছত তাই বেচিছত যেটো কনক্লুজন দিলে যে মিলিয়নছ অফ মিউটিনিজ আজিকালি হয় বা ইট হেজ বিকাম এ কাণ্ট্ৰি অফ মিলিয়নছ অফ মিউটিনিজ নাও সেই কনক্লুজনটো ইনফ্লুয়েন্সটো মানে ইয়াত কমপ্লিট দিয়া আছে ক্লিয়াৰলি ইনফ্লুয়েন্সেছ বুলি দিয়া আছে চাৰিটা ইনফ্লুয়েন্স দিয়া আছে নট অল আৰ ৰাইট read this carefully and answer the question asked eketa influence dia ase influence kita ki dia ase in the absence of economic freedom people were unhappy with India's progress economic freedom no howa karone people are unhappy ta people were unhappy hetu to kwa nai koise ki economic freedom economic development howa karone certain consequences that have happened কিন্তু etu ki da kwa nai je economic freedom poa karone absence howa karone people were unhappy. Etu invalid. Second ki hoise divisions which were not seen early in the years of independence may have surfaced because people have better understanding of their identity. Etia এই কোয়েশ্চনটো এই স্টেটমেন্টটো যদি আমি চাও ইয়াতে আমি গম পাম লিখা আছে divisions which were not seen in the early years of independence স্বাধীনতা আৰম্ভণিতে যিখিনি বস্তু স্পষ্ট নাছিলে এতিয়া সেইখিনি বস্তু এটা কি হ'ল দে মে হেভ সাৰ্ফেস বিকজ পিপল হেভ বেটাৰ আণ্ডাৰষ্টেণ্ডিং অফ দি আইডেণ্টিটি এতিয়া তেওঁলোকৰ নিজৰ আইডেণ্টিটি সেইটো এতিয়া তেওঁলোকে বেছি স্পষ্টভাৱে বুজি পোৱা হৈছে দিছ ইজ একচুৱেলি হোৱাট দ্য অথৰ হেজ ছেড যেতিয়া আমি কৈছিলোঁ ফ্ৰীডমটো ক'ব পাৰি ইণ্ডিপেণ্ডেঞ্চৰ পৰা ফ্ৰীডমটো অহাৰ কাৰণে কি হ'ল দে আৰ নাও দে আণ্ডাৰষ্টেণ্ড নাও হু দে আৰ এণ্ড হোৱাট দে অ' দেমছেলভছ তেওঁলোকে কি ডিজাৰ্ভ কৰে এজ এ চিটিজেন অফ আ ফ্ৰী নেশ্যন আৰু unless social inequities are addressed, the search for freedom may be counterproductive. This is what actually the author has said. Karon kyo jodi social inequities thake tetia hole freedom India example hitue dise social inequities kini agore por ase karone aji ki hoise jodi ami freedom paisu kisman counterproductive result ahise result to ki now India has become a country of million of mutinies. So this is a valid inference that has been drawn from the passage. Inference mane ki hoy? Inference mane he passage to jitu inference hoy. If the passage is right, if the author is right, inference has to be always right. ঠিক আছে? তাহলে হিটো it is also a kind of conclusion. কিন্তু conclusion to exactly conclusion নহলেও সেই inference to এনেকে draw কৰিব পাৰি সেই inference যদি ভুলকে portray কৰো তেতিয়া হলে অথৰজনৰ ভুল হৈ যাব কিন্তু ইয়াতে অথৰজনে সেই একেখিনি কথাই একচুয়ালি কৈছে তো এটো সেকেন্ড থার্ড যেটো স্টেটমেন্ট হেতু ৰাইট ফোর্থ স্টেটমেন্ট কি দেয়াৰ ইজ নো ডিফাৰেন্স বিটুইন ফৰেন ৰুল এণ্ড সেলফ ৰুল ইফ দেয়াৰ ইজ কৰাপশন এভৰিৱেৰ এটো কত কোৱাই নাই কৰাপশনৰ কথা ইয়াত কোৱাই নাই ঠিক আছে এতিয়া ফাৰ্স্ট টু ইটস ইনভ্যালিড তাত একো কোৱাই নাই সেকেন্ড কি কৈছিল ডিভিজনস আগতে যেটো ডিভিজন নাছিলে ইন দ্য আৰ্লি ইয়াৰ্স অফ ইণ্ডিপেণ্ডেন্স লাহে লাহে আৰম্ভ হ'ল কাৰণ they became aware of what they are. So second option is right. And third option is unless social inequities are addressed, the search for freedom may be counterproductive. This is actually what the author has concluded. So option 2 and 3 is 2 and 3 are right. Etia question to ki yat apnaloke sab tinta directives ase passage to porok inference kita porok eta itu answer kor which of the following APS equated to you strictly on the basis of the area strictly goise de don't use your history or sociology optional or whatever GS related knowledge here on the basis of the information available in the passage 1 is incorrect 4 is correct no actually ami ki padu 2 and 3 are correct ঠিক আছে আচ্ছা there is one more question যেটো আমি এটা ডিসকাস কৰিম এই কোৱেশ্চনটো কি যে what is the difference between freedom and independence as seen from the passage আমি ইয়াতে কৈছিলো independence of পিছত সেই freedom to আহি গল ঠিক আছে in India's case freedom is spiritual independence is political etu কোৱাই নাই invalid in India's case independence from foreign rule was meaningless as there was no economic freedom etu কোৱা নাই India owes her independence to her leaders but the spirit of freedom এই যেটো বস্তু কৈছিলো independence to leaders কিনে কৰিলে কিন্তু তাই যেটো spirit of freedom যেটো পালে ন সেই freedom to কল হৈ গল the freedom
that followed is seen and felt among ordinary masses. যিখিনি আম সাধাৰণ মানুহ তেওঁলোকেও সেই ফ্ৰীডমৰ দ্য চেন্স অফ ফ্ৰীডম দ্য স্পিৰিট অফ ফ্ৰীডম সেইটো তেওঁলোকে অনুভৱ কৰিবলৈ ষ্টাৰ্ট কৰিলে চ' একচুৱেলি অপশ্যন চি ইজ ৰাইট এণ্ড দ্য লাষ্ট পইণ্ট ইজ ইন ইণ্ডিয়া পেট্ৰিয়টিজিম ইজ লিংকড টু ৱাৰ্ছ এগেইনষ্ট ফৰেইন ৰুল এইটো কোৱাই নাই এইটো ইনভেলিড এনিৱেজ এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ ষ্ট্ৰেটেজি চবতে একেই হা আমি একচুৱেলি কি কৰিছোঁ প্ৰথমতে আমি ডাইৰেক্টিভটো চাইছোঁ তাৰপিছত ডিচাইফাৰ কৰিছোঁ ছাইডত লিখি পেলাই পইণ্ট টু পইণ্ট তাৰপিছত আমি ছাবজেক্ট ভাৰ্ব কানেকশ্যনটো চাইছোঁ যে কোনটো ছাবজেক্টে কোনটো প্ৰনাউন কোনটো নাউন কোনটো ছাবজেক্টে কোনটো ষ্টেটমেণ্ট মিনিং কৰিছে তাৰপিছত আমি অপশ্যনখিনি চাই পেলাই আনচাৰটো কৰিছোঁ এনিৱেজ এইটো পেচেজ আমি চাওঁ তৎক্ষণাত এতিয়া এগেইন ৰিড দ্য ফলোয়িং পেচেজ কেয়াৰফুলি এইটো সদায় সেই কুৱেশ্যন থাকিবই Education is fundamental for achieving full human potential, developing an equitable and just society. Yat ki koise? Education is fundamental for achieving full human potential, developing an equitable and just society. Equitable and just. Equitable mane ki homan and just society. Thik ase? Just mane ki justice or to just opor aise. Thik ase? Anyways, a just society and promoting national development. So yat ki koise human potential develop hoy achieving full human potential keneke developing an equitable and just society and our ki promoting national development nd boli likhi disu ha Providing universal access to quality education is the key to India's continued ascent and leadership on the global stage in terms of economic growth. It is a result of this. This education to jodi provide correct. This is the key. This education to key to India being projected to ascend and leadership on the global stage. Global stage of key India to projection in terms of key terms of economic growth, social justice, equality, scientific advancement, national integration and cultural preservation. এই বহুত কিটা এসপেক্ট দিছে বহুত কিটা এসপেক্টত কি হ'ব ইন্ডিয়া টু এটা গ্লোবাল ষ্টেজত লিডাৰশিপ ৰোলত এসেন্ট কৰিব এসেন্ট মানে আগবাঢ়ি যোৱা এতিয়া on the basis of the above passage the following assumptions have been made এতিয়া ইয়াত কিছুমান assumption আছে এই assumption কেইটা ইয়াত লিখি দিছে এইকেইটা assumption ট্ৰু হয় নে নহয় ক'ব লাগে এতিয়া প্ৰথম কথা হ'ল the first assumption is an equitable and just society is established by educated people this is what the author is actually saying ultimately education of মানুহ কি হয় educated হলে কি হয় equitable আৰু just society এখন ফৰ্ম কৰিব পাৰে through better human potential Education helps in creating national integration and cultural preservation. This is also an assumption. ঠিক আছে তো তেখেতে হিটও কৈছে যে এডুকেশ্যন হলে কি হয় ইয়াত বহুত কিটা এসপেক্ট দিছে তাই ভিতৰত দুটা এসপেক্ট হ'ল ন্যাশনাল ইন্টিগ্ৰেশ্যন এণ্ড কালচাৰেল প্ৰিজাৰ্ভেশ্যন চ' অপশ্যন কোনটো কাৰেক্ট হ'ব ইয়াতে বোথ 1 and 2 আৰু এটা কুৱেশ্যন কৰি চাওঁ এগেইন দ্য চেম ডাইৰেক্টিভছ ৰিড দ্য ফলোয়িং আগতে পঢ়ি লওক দ্য এবিলিটি টু ৰিড এণ্ড ৰাইট পঢ়িব পৰা যিটো সামৰ্থ্য and perform basic operations with numbers এই যোগ বিয়োগ পূৰণ হৰণ কৰা যিটো এবিলিটি this is necessary foundation of and necessary foundation it's a foundation and indispensable মানে কি অপৰিহাৰ্য prerequisite for all future schooling and lifelong learning তাৰ মানে কি কৰিব পাৰিব লাগিব read and write and perform basic operations of numbers so ito ami ki boli diyo ito suppose numerical operations boli go paro numbers operations thik ase etia however reading or writing otha je koise ekin necessary ki hoy karone for all future schooling and lifelong learning thik ase however ইয়াত however মানে কি এটা অপোজিট ডাইৰেকশন কিবা এটা কথা হ'ব ডাইৰেকশন চেঞ্জ হৈছে various governmental as well as non-governmental surveys in India indicate that we are currently in a learning crisis আমাৰ ক্ৰাইসিস নাই ক্ৰাইসিস এটা হৈ আছে
ক্ৰাইচিছটো হোৱাৰ কাৰণে কি হৈছে ৰিডিং এণ্ড ৰাইটিং যিটো এবিলিটি বা বেছিক অপাৰেশ্যন নিউমেৰিকেল যিটো এবিলিটি সেইটো ডেভেলপ হোৱা নাই তাৰপিছত তেখেতে ছাবষ্টেঞ্চিয়েট কৰিছে এভিডেঞ্চ দিছে কেনেকৈ এ লাৰ্জ পপুলেশ্যন অফ ষ্টুডেণ্ট কাৰেণ্টলি ইন এলিমেণ্টাৰী স্কুল এষ্টিমেট টু বি অভাৰ 5 crores ইন নাম্বাৰ্ছ 5 কোটি ল'ৰা ছোৱালী আছে আমাৰ ইণ্ডিয়া স্কুলত they have not attained foundational literacy and numeracy that is the ability to read basic text and the ability to carry out basic addition and subtraction with numerals 5 কোটি 5 crore school going children in India সিহঁতে কি কৰিব নোৱাৰে এই বস্তুটো কৰিব নোৱাৰে এটাও কিতাপ পঢ়িব নোৱাৰে বেছিক যিখিনি টেক্সট আৰু সেই যিখিনি নাম্বাৰ্ছ যিটো পূৰণ হৰণ কৰা যিখিনি অপাৰেশ্যনছবোৰ সেইবোৰ কৰিব নোৱাৰে ঠিক আছে এতিয়া এইটো কুৱেশ্যনটোলৈকে এইটো আমি বুজিলোঁ প্ৰথমতে তেখেতে ষ্টেটমেণ্ট দিলে যে এইটো হ'লে এইটো হয় এবিলিটি টু ৰিড এণ্ড ৰাইট পাৰফৰ্ম বেছিক অপাৰেশ্যন হ'লেহে এইটো নেচেচাৰী ফাউণ্ডেশ্যন অফ এডুকেশ্যন হয় ছেকেণ্ডলি আকৌ হাৰে ভৰে কৰিবলৈ কি ক'লে ইণ্ডিয়াত কিন্তু 5 কোটি ল'ৰা ছোৱালী আছে যোনে কিন্তু সেইটো কাম কৰিব নোৱাৰে হুইচ অফ দ্য ফলোয়িং ইজ দ্য মষ্ট লজিকেল ৰেচনেল এণ্ড ক্ৰুচিয়েল মেছেজ ইমানকেইটা এডজেক্টিভ যে যিনা বেছিকেলি এতিয়া সুধিছে বেছিক মেছেজটো কি ইমানকেইটা এডজেক্টিভ লগাই দিয়ে অলপ ষ্টুডেণ্টক অলপমান ইণ্টিমিডেটিং সেই ভয় খুৱাবৰ কাৰণে যে ইয়াত একচুৱেলি মেছেজটো কি দিছে মেছেজটো অলৰেডি আমি ডিছকাছে কৰিলোঁ ইণ্ডিয়ান ষ্টুডেণ্টছ ইন এলিমেণ্টাৰী স্কুলছ আৰ ডিভইড অফ বেছিক নেচেচিটিছ ভাৰতত ল'ৰা ছোৱালীবোৰ পঢ়িবৰ কাৰণে বেছিক নেচেচিটি নাই সেইটো কুৱেশ্যন কোৱা নাই চ' দিছ ইজ ৰং এইটো হ'বই নোৱাৰে এ লাৰ্জ নাম্বাৰ অফ ষ্টুডেণ্টছ এট এলিমেণ্টাৰী ষ্টেজ ইন ইণ্ডিয়া ডু নট ন' ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি এইটো শুদ্ধ 5 crores বুলি কোৱা নাই কিন্তু ভাৰতৰ বহুত ল'ৰা ছোৱালীয়ে এই বেছিক যিখিনি ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি মানে পঢ়িব পৰা আৰু গণিব পৰা যি অপাৰেশ্যনটো সেইটো কৰিব নোৱাৰে চ' দিছ চিমছ টু বি ৰাইট দিছ ইজ ৰাইট নন গভৰ্ণমেণ্টেল ছাৰ্ভেজ আৰ মোৰ ৰিলায়েবল দেন গভৰ্ণমেণ্টেল ছাৰ্ভে ইয়াতে অথৰজনে গভৰ্ণমেণ্টৰ ছাৰ্ভে শুদ্ধ নে নন গভৰ্ণমেণ্টেল এজেঞ্চিৰ ছাৰ্ভে শুদ্ধ এইটো একো ডিছকাছ কৰা নাই দিছ ইজ ইনভেলিড দেয়াৰ আৰ মোৰ দেন 5 crore ষ্টুডেণ্টছ ইন ইণ্ডিয়ান স্কুলছ সেইটো কোৱা নাই ষ্টুডেণ্টছ বহুত আছে তাৰ ভিতৰত 5 crore ষ্টুডেণ্ট আছে যোনে পঢ়া শুনা বেছিক যিখিনি পঢ়া শুনা কৰিব লগা বস্তুখিনি কৰিব নোৱাৰে চ' দিছ ইজ অলছ' ৰং চ' দ্য কাৰেক্ট আনচাৰ ইজ বি একেবাৰে ইজি এইখিনিয়ে আছিল আজি ডিছকাশ্যন আমি আৰু কম্প্ৰিহেনশ্যনৰ কথা ডিছকাছ কৰিম আজি বেছিকেলি মেইন যিটো ফাণ্ডামেণ্টেল কথা সেইটো এইটোৱে যে ৰিডিং কম্প্ৰিহেনশ্যন ইজ নট ইজি অকল কিতাপ পঢ়িম যোনে বহুত কিতাপ পঢ়ে তেখেতেও কিন্তু ৰিডিং কম্প্ৰিহেনশ্যন কৰিলে কেতিয়াবা ফেইল হৈ যায় মানে কিছুমান বেছিক কুৱেশ্যন সুধি দিব পাৰে বা এজাম্পশ্যন মানে কি ইনফাৰেঞ্চ মানে কি বা কৈ আইডিয়া অফ দ্য পেছেজ বুলি ক'লে কি লিখিব লাগিব চ' এইবোৰ বস্তু আমি ডিছকাছ কৰিম আৰু UPSCত বিশেষকৈ যিখিনি UPSC কেণ্ডিডেট যিখিনি আছে তাতে যথেষ্ট টান কুৱেশ্যন আহে APSCত বহুত কম্পেৰিটিভলি ইজি কুৱেশ্যন আহে যেনেকৈ কিছুমান কথা আছে এজাম্পশ্যন বুলি ক'লে কি এতিয়া ছাপ'জ ইফ আই চে যে আপুনি এজিউম কৰিছে মোৰ বহুত টকা আছে তাৰমানে কি তাৰ মোৰ তাত নাই চ' দিছ ইজ ওৱান এক্সাম্পল চ' এজাম্পশ্যন মানে কি হয় নৰ্মেলি ষ্টেটমেণ্ট এটা যিটো পেছেজটোত নাথাকে দ্য অথৰ হেজ এজিউম মানে কি ডেট ইজ ওৱান ষ্টেটমেণ্ট আণ্ডাৰ হুইচ দ্য অথৰ মাইট বি ৰং তাৰমানে সেই ষ্টেটমেণ্টটো আমি উলিয়াব লাগিব যিটো ষ্টেটমেণ্ট কাৰেক্ট হ'লে অথৰজন ভুল হ'ব চ' এনেকুৱা বহুত ধৰণৰ জানিবলগীয়া বস্তু আছে ৰিডিং কম্প্ৰিহেনশ্যনত ইনফাৰেঞ্চ মানে আকৌ বেলেগ হয় বা ক্ৰিটিকেল ষ্টেটমেণ্ট বুলি ক'লে বেলেগ হয় বা ক'ৰ আইডিয়া বুলি ক'লে বেলেগ হয় ডাইৰেক্টিভ অনুযায়ী বেলেগ বেলেগ অৰ্থ আছে চ' এই গোটেইবোৰ বস্তু আমি আমাৰ যিখিনি কোৰ্চ আমি শিকাওঁ বা CSAT আমি কৰিম তাতে এইবোৰ আমি ডিছকাছ কৰিম আৰু কিছুমান কুৱেশ্যন আমি ডিছকাছ কৰিম আৰু কেইটামান ভিডিঅ' আমি কৰিম এই গোটেই CSATৰ যিখন কুৱেশ্যন পেপাৰ APSC 2020 সেইখন আমি ডিছকাছ কৰিম চ' আপোনালোকে চাই থাকক IASৰ ইউটিউব চেনেল থেংক ইউ